গুৱাহাটীত ভয়ংকৰ পথ দুৰ্ঘটনা। মঙলবাৰে নিশা সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। তীব্ৰবেগী তাকৰ খুন্দাত থিতাতে নিহত যুৱক, চিনাক্ত হোৱা নাই নিহত যুৱকজন। মহানগৰীৰ বৰবাৰীৰ মেগজিনত ভয়ংকৰ পথ দুৰ্ঘটনা, তীব্ৰবেগী তাকৰ খুন্দাত থিতাতে নিহত বাইক আৰোহী। মঙলবাৰে নিশা সংঘটিত হয় পথ দুৰ্ঘটনাটো। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ট্ৰাকখন। এই পৰ্যন্ত চিনাক্ত হোৱা নাই নিহত লোকজন। ভি আই পি ৰোডৰ মেগজিনত সংঘটিত হৈছে এই দুৰ্ঘটনা। ছয় মাইল দিশৰ পৰা আহি আছিল বাইক আৰোহীজন। মহানগৰীৰ বৰবাৰীৰ মেগজিনত ভয়ংকৰ পথ দুৰ্ঘটনা, তীব্ৰবেগী ট্ৰাকৰ খুন্দাত থিতাতে নিহত বাইক আৰোহী। মঙলবাৰে নিশা সংঘটিত হয় পথ দুৰ্ঘটনাটো। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ট্ৰাকখন। এই পৰ্যন্ত চিনাক্ত হোৱা নাই নিহত লোকজন। ভি আই পি ৰোডৰ মেগজিনত সংঘটিত হৈছে এই দুৰ্ঘটনা। ছয় মাইল দিশৰ পৰা আহি আছিল বাইক আৰোহীজন।